হাতীগাঁও বিৰচা মুণ্ডা সোঁৱৰণী ফুটবল প্ৰতিযোগিতাৰ সামৰণি, ওদালগুৰি ফুটবল দলৰ খিতাপ অৰ্জন। ওদালগুৰি জিলাৰ হাতীগড় বিৰচা মুণ্ডা সোঁৱৰণী ফুটবল প্ৰতিযোগিতাৰ চূড়ান্ত খেলখন 11 ডিচেম্বৰ সোমবাৰে বিয়লিত অনুষ্ঠিত হয়। ওদালগুৰি জিলাৰ অন্তৰ্গত হাতীগড় চাহ বাগিচা খেলপথাৰত আদিবাসী কল্যাণ আৰু উন্নয়ন পৰিষদৰ উদ্যোগত বিৰচা মুণ্ডা সোঁৱৰণী ফুটবল প্ৰতিযোগিতা 5 ডিচেম্বৰৰ পৰা আৰম্ভ হয়। এই প্ৰতিযোগিতাত জিলাখনৰ মুঠ 8টা দলে যোগদান কৰে। অনুষ্ঠানত মুখ্য অতিথি হিচাপে উপস্থিত থাকি আদিবাসী কল্যাণ আৰু উন্নয়ন পৰিষদৰ কাৰ্যবাহী সদস্য বাদল বিলিয়ন তুৰুৱে কয় এইদৰে, এই ধন্যবাদ দিব বিচাৰিছোঁ আমাৰ ওদালগুৰি এইখিনি হাতীগড় অঞ্চল আৰু এইখিনি যিবিলাকে খেল পৰিচালনা কৰিছে তেখেতসকলকো ধন্যবাদ দিব বিচাৰিছোঁ। আৰু লগতে আজি আৰম্ভৰ পৰা অন্তিমলৈকে ইমান ধুনীয়াকৈ খেল পরিচালনা করে আনিছে আর এতিয়া শেষ পর্যায়ত আমার ওদালগুৰি FC আর আমার পানীৰ FC ফাইনাল ইতিমধ্যে প্রবেশ করেছে। তেখেতসকলকে উৎসাহ দিব বিচাৰিছো যাতে এইখন খেলৰ পৰাই আমি যিটো এইখন খেল পাতিছো এইখন খেলৰ পৰাই ইহঁতৰ ভৱিষ্যত যাতে গুড়ি উঠে আৰু ইহঁতে যাতে নেশ্যনেল আৰু ইণ্টাৰনেশ্যনেল লেভেল গৈ পায়। সেইটো কাৰণে আমাৰ ওদালগুৰি টীমক মই ধন্যবাদ দিব বিচাৰিছো আৰু অভিনন্দন দিব বিচাৰিছো। আৰু লগতে আমাৰ এইখিনি খেল পৰিচালনা সমিতিক ধন্যবাদ দিওঁ। ইয়াৰ সংগ্ৰাম ক'ব গ'লে আজি 27 বছৰ আমাৰ সংগ্ৰাম। 27 বছৰত আমি বহুতকেইটা হেৰুৱাইছোঁ, বহুতকেইটা পাইছোঁ, বহুত শিকিছোঁ আৰু বহুত আমাৰ পৰা গুচি গৈছে। সেই বিষয়ত আমি যিটো সময়ত সংগ্ৰাম কৰিছিলোঁ, আমি যি বিৰচা মুণ্ডাৰ নামতে আমি সংগ্ৰাম কৰি আহিছিলোঁ আৰু তেখেতৰ নাম স্মৰণ কৰি আমি বহুত আগত পজিটিভলি চিন্তাধাৰা কৰি আমি আগবাঢ়ি আহিছিলোঁ। আৰু লগতে বহুত সময়ত আমি সফল পাইছোঁ আৰু সফল পোৱাত আমি যোৱা 2022 চনৰ 15 ছেপ্টেম্বৰ যিটো আমাৰ ত্ৰিপাক্ষিকভাৱে এটা শান্তি চুক্তি হ'ল আৰু এই শান্তি চুক্তিত আমি লগতে আমাৰ জাতিখন উন্নয়ন কৰিবলৈ আমাৰ AWDC আমাৰ চৰকাৰে গঠন কৰি দিছে আৰু AWDC থ্ৰুদি আমি বহুত ধৰণৰ উন্নয়ন আৰু খেল ধেমালি পাতি যাতে আমাৰ আহি থকা যুৱক প্ৰজন্মসকলে যাতে ইহঁতে উৎসাহ পায় আৰু লগতে ইহঁতৰ ভৱিষ্যতৰ কাৰণে প্ৰিপেয়াৰ হয় এই খেলাৰ যোগেদি যাতে ইহঁতৰ ভৱিষ্যতটো গঢ়ি উঠিব পাৰে। আৰু লগতে বাকী যিমান উন্নয়ন কাম কাজবিলাক আছে ইতিমধ্যে আমি অলৰেডি কণ্টিনিউ চলি আছে, আশা প্ৰকাশ কৰিছোঁ অতি সোনকালে সকলো উন্নতি কামবিলাক গঢ়ি উঠিব। 100% আমি 80% আমি শিকাৰ ক্ষেত্ৰত আমি আগবাঢ়িছোঁ। আমি ইতিমধ্যে আমাৰ AWDCৰ পৰা আমি 100 জন UPSC আৰু APSC কোচিঙত আমি অলৰেডি আমি প্ৰস্তাৱ লৈছোঁ, এতিয়া কাম চলি আছে। আৰু লগতে আমাৰ যিটো নাৰ্ছ ANM আৰু GNMত আমি অলৰেডি 100 জনকৈ আমি কিবা কৰি দিছোঁ। এতিয়া অলপ সময় লাগিব আমাৰ ডিচেম্বৰৰ পৰা এইটো কাম আৰম্ভ ডিচেম্বৰ শেষ হোৱাৰ লগে লগে আমি জানুৱাৰীৰ পৰা কামটো অলৰেডি আৰম্ভ হ'ব, বাকী চব কামটো আগবাঢ়ি গৈছে। এতিয়া এইখিনি সময়ৰ পৰা যিমান শিক্ষা দীক্ষাৰ ক্ষেত্ৰত আৰু যিমান উন্নতিৰ ক্ষেত্ৰত বেছিভাগে আমি ফ'কাছ কৰিছোঁ শিক্ষাৰ ক্ষেত্ৰত মানে যাতে আমি স্কুল কলেজৰ পৰা আৰম্ভ কৰি বিভিন্ন শিক্ষামূলক কাম কাজবোৰ আমি আগবঢ়াই লৈ গৈ আহিছোঁ, কিন্তু এতিয়া অলপ সময় লাগিব, সময় আহি পালে সকলো বস্তুখিনি দেখা পাম। ফাইনেল খেলখন ওদালগুৰি ফুটবল ক্লাব বনাম পানেৰী চাহ বাগিচা ফুটবল দলৰ সৈতে অনুষ্ঠিত হয়। খেলখনত ওদালগুৰি ফুটবল ক্লাবে পানেৰী চাহ বাগিচা ফুটবল দলক 3-2 গ'লত পৰাস্ত কৰি চূড়ান্ত বিজয়ী খিতাপ অৰ্জন কৰে। উক্ত প্ৰতিযোগিতাত যোগদান কৰা আনটি দল হ'ল ওদালগুৰি ফুটবল দল, ওৰাংগত জুলি ফুটবল দল, পানেৰী ফুটবল দল, কুৰামূৰ ফুটবল দল, কুবলা ফুটবল দল, নুনাইপাৰা ফুটবল দল আৰু হাতীগড় ফুটবল দল। প্ৰতিযোগিতাৰ আয়োজক কমিটি উপসভাপতি ৰাজেশ ওৰাঙে মনৰ ভাৱ প্ৰকাশ কৰিলে এইদৰে, ওদালগুৰি জিলাত আমি বহু কেইখন এৰিয়া লৈ পেলাই আমি ডিষ্ট্ৰিক্ট লেভেলত বিৰচা মুণ্ডাৰ নামত আমি যি ফুটবল চেম্পিয়নশ্বিপ আমি আয়োজন কৰিছিলোঁ, এইটো আমাৰ আদিবাসী ৱেলফেয়াৰ এণ্ড ডেভেলপমেণ্ট কাউন্সিল ফালৰ পৰা। আৰু আমাৰ এই খেলখন 5 তাৰিখৰ পৰা আমি খেলি আহিছোঁ, আজি আমাৰ হাতীগড় চাহ বাগানত ফাইনেল আছে। আৰু এই ফাইনেলত কোনে জিকে কোনে হাৰে সেইটোতো ক'ব নোৱাৰোঁ, কিন্তু লাষ্টত গম পাব আপোনালোকে। কিন্তু কথা হ'ল কি, আমাৰ এইখন খেলখন চলাই নিবৰ কাৰণে আমাৰ যথেষ্ট হাতীগড় চাহ বাগানৰ মেনেজমেণ্ট আদি কৰি
সকলো জনজাতিয়ে আমাক সহায় করিলে আর এই সহায় সহযোগ পাই আমি আজি ফাইনেল খেলখনত আহি পাইছো। আর আশা করো যে আমার এই খেলখন আমার জাতির কারণে বিশেষ করে ওদালগুড়ি জেলার যা আদিবাসী ফুটবল খেলি আছে সেই খেলি সকলের কারণে যৌঞ্চিলে পদক্ষেপ লৈছে সেইটো নিশ্চয় আমি ভাল ফলাফল পাম বলে আশা করছো। আর এই খেলা আমি আয়োজন করছো। প্রতিযোগিতার বঁটা বিতরণী সভাত আদিবাসী কল্যাণ আর উন্নয়ন পরিষদের কার্যবাহী সদস্য বাদল বিলিয়ন টুডু, বেনজিত মুর্মু, দিননাথ গড়, বিকাশ লাকড়া, রবি মুর্মুর জেলা পর্যায় তথা অঞ্চলের বহু বিশিষ্ট লোকের বহুসংখ্যক ক্রীড়াপ্রেমী উপস্থিত থাকে। ওদালগুড়িরপরা কুইঞ্জি তালুকদারের রিপোর্ট, অলিম্পিয়া স্পোর্টস।